হে শুনাচোন, কোৱা। আজিতো তোমাৰ মনটো নিশ্চয় বহুতেই ভাল ন? কিয় সুধিলা? আৰু মোৰ মন কিহৰ সুখতনো ভাল হ'ব? কেলে? আজি জানো ৰাতিপুৱাৰে বৰষুণ জাক দি থকা নাই? বৰষুণ জানো তোমাৰ প্ৰিয় নহয়? হয়, বৰষুণ মোৰ প্ৰিয়, কিন্তু নাজানো আজি কি হৈছে। বৰষুণ জাক মোৰ একেবাৰে ভাল লগা নাই, মনটোও বৰ ৰঙা। ধেই, কিয় এনেকৈ কোৱা? মন কৰাচোন, তুমি যে মোৰ বাবে কবিতা লিখিছিলা আৰু যে কৈছিলা বৰষুণ জাক সাৱটি মোৰ হাতত খামুচি হেঁপাহ পলুৱাই দি দিম। সেয়া যে অতীত আছিল, এতিয়া মোৰ সকলো অপ্ৰিয় হ'ল। না বৰষুণ মোৰ ভাল লাগে, না তোমাক। কি এনেকৈ কৈছা? সঁচাকৈয়ে নক'বা না এনেকৈ। জানাইচোন তুমি, মোৰ মিছা কোৱাৰ অভ্যাস নাই। বৰষুণ জাকৰ টোপালে কৰা শব্দৰ গুঞ্জনত তুমি জানো মোক আজি মিছ কৰা নাই? মিছ কৰা যায়, কেৱল প্ৰকাশ কৰা নাযায়। এটি দুখৰ শকত বোজা হৈ মনতে ৰৈ যায় অতীতৰ কোনো মধুৰ সম্পৰ্ক। মই তোমাৰ অতীত? আমাৰ জানো সম্পৰ্ক একেবাৰে শেষ হৈ থাকিল? যদি নিজৰ স্বাভিমান কাৰোবাৰ স্বাৰ্থৰ বাবে নষ্ট হৈ যায়, য'ত মই মূল্যহীন হৈ পৰোঁ, সেই স্থান, সেই সংগ, সেই সম্পৰ্ক মুহূৰ্ততে এৰি দিওঁ। মই তোমাক এনেদৰে আঘাত দিলোঁনে? আজি যে তোমাৰ জীৱনত মোৰ কোনো অস্তিত্বই নাই। লগাতকৈ বেছি দুখ পালোঁ ভাবিতো শেষ হ'ল তুমি নামৰ আৱেগটি। এতিয়া মোৰ ভাল লাগে কেৱল নিসংগতা। নীৰৱ হৈ মনৰ মাজত চলি থকা বিষাদবোৰৰ উত্তাপত মই উতলি এতিয়া ভাল পাওঁ। দুখবোৰ আলফুলে বুকুত শুৱাই মই যন্ত্ৰণাত দগ্ধ হৈ ভাল পাওঁ। মই ভবাই নাছিলোঁ মোৰ অবিহনে তুমি থাকিব পাৰিবা। নোৱাৰোঁ বুলি ভাবিছিলোঁ ময়ো, কিন্তু সময় মোক সাহসী কৰি তুলিলেও। আৰু মনত ৰাখিবা, অস্তিত্ব, সততা আৰু পবিত্ৰ হৃদয়ৰো মানুহ থাকে। কিন্তু মই তোমাক ভাল পাওঁ। নাকান্দিবা, মোৰ আগত কান্দি লাভ নাই এতিয়া। চকু পানীবোৰ নেদেখাবা এতিয়া, স্বাৰ্থৰ চকুলো যেন লাগে। মই কি কৰিলে তুমি শান্তি পাবা? মই কি কৰিলে তুমি মোৰ হ'বা? মই আৰু তোমাৰ নেভাৰ, কেতিয়াও হ'ব নোৱাৰিম তোমাৰ। মোৰ পৰা আঁতৰত থাকিলে এতিয়া মই শান্তি পাম। আৰু শুনা, দ্বিতীয়বাৰৰ বাবে তুমি কেতিয়াও নাহিবা মোৰ হ'বলৈ। মই নোৱাৰোঁ তোমাৰ অবিহনে থাকিব। তুমি কিয় নুবুজা? এতিয়া বুজিবলৈ বা বুজাবলৈ মই অসমৰ্থ। কাৰণ নীৰৱে নিসংগতাক সকলোৱে চখত আঁকোৱালি নলয়, বাধ্য হোৱা যায় হেৰুৱাৰ বিৰহত একো ভাল নলগা অনুভৱটিক সাৱটি অকলশৰে থাকিবলৈ। কিন্তু মই সঁচাকৈয়ে নোৱাৰোঁ থাকিব। মোৰ জীয়াই থকাৰ এই উশাহখিনিও কেৱল তোমাৰ বাবে প্ৰত্যাশিত হয়। মোৰ প্ৰেমে তোমাৰ হৃদয়ৰ আকাশ চুমিব বিচাৰিছিল, কিন্তু তোমাৰ বিশ্বাসঘাতকতাই মোৰ হৃদয়খনেই বিধ্বস্ত কৰি পেলালে। মই প্ৰতাৰণা কৰা নাছিলোঁ। ভুল বুজি বদনামী নকৰিবা মোক। মই তোমাক আজিও সেই আগৰ দৰেই ভাল পাওঁ। অতীতৰ পৃষ্ঠাবোৰ আকৌ পঢ়িব মোৰ মন নাই। এতিয়া মই স্তব্ধ, মই নিসংগ, মোৰ ব্যৰ্থ প্ৰেমৰ উত্তাপত, য'ত মই তোমাৰ দ্বাৰা প্ৰতাৰিত। অনুভৱ অবিহনে প্ৰেম সম্ভৱ নহয়, সেয়া মই জানো। প্ৰেমক জোৰকৈ মই মোৰ কৰি ল'বও নোৱাৰোঁ। তথাপিও প্ৰেম যদি আৱেগ হয়, মই তোমাৰেই হওঁ, তোমাৰ অপেক্ষাতে ৰওঁ, কাৰণ মই তোমাক ভাল পাওঁ। সি ৰৈ নাথাকিল। বৰষুণ ভাল পোৱা মানুহজনে আজি বৰষুণ জাকত তিতিব নিবিচাৰিলে। ছাতিটো এখন হাতেৰে ধৰি সি আগবাঢ়িল তাইৰ কাষৰ পৰা আঁতৰিবলৈ। আৰু তাইজনীৰ দুচকুৰ পৰা নামি অহা চকুলোহালক কোনে বুজাব? সি নাহে, সি নিবিচাৰে তাইক, কাৰণ তাইৰ আঘাতবোৰে আজি তাক হৃদয়হীন কৰি তুলিলে।